সাঁচি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱাৰ পৰা ইয়াত দেখিছানে মেকুৰী পালিকেইটা ধুনীয়াকৈ খেলি আছে আৰু মই ল'ৰাকেইটা স্কুলত পঠিয়াই কৰি লৈ কৰি ইয়াত দেখিছেনে মই জলকীয়া কাটিব লাগিছিলোঁ আৰু ল'ৰাকেইটাও আহি পালে বাৰু আহি পাই ভাত খাবলৈ বহিছে আৰু সিহঁতে জানে ভাত খোৱা কিমান লাংফাংকৈ খাই স্কুলৰ পৰা আহিলে ভাত খাই আহিলে সিহঁতে আৰু মই ইফালে আকৌ জলকীয়া আচাৰ বনাবলৈ ধুনীয়াকৈ জলকীয়াখিনি ধুই কৰি থৈ দিছিলোঁ উঠুনি মই আৰু এতিয়া মই ধুনীয়াকৈ কাটিছোঁ কেঁচীৰ লগত কাটিছোঁ যিহেতু হাতটো পুৰিব বুলি মানে ভয় লাগিছে সেইটো কাৰণে মই কেঁচীৰ লগতে কাটিছোঁ আপোনালোকৰ ভয় লাগেনে নালাগে জলকীয়া পুৰিব বুলি আপোনালোকে ভয় লাগে যদি আপোনালোকে কমেণ্ট কৰিব দেই মোৰ নিচিনা যদি ভয়া হয় মই কিন্তু জলকীয়া বিৰাট মানে ভয় খাওঁ মানে জ্বলাবোৰ এইটো আকৌ জলকীয়াটো বিৰাট ডেঞ্জাৰ জ্বলা হয় নহয় আপোনালোকে ক'ব দেই মই আকৌ শনিবাৰ দিনাখন আনিছিলোঁ আপোনালোকক আগৰ ভিডিঅ'টো দেখুৱাইছিলে এতিয়া মানে এইখিনি জলকীয়া মই কাটিছোঁ পকাখিনি আচাৰ বনাম অলপমান ভণ্টিকৈ দি পঠিয়াম কেৰেলাত যিহেতু আছেগৈ ভণ্টীয়ে কৰ্মহঁতে সিহঁত দুইজনেই আছে মোতামাইকীয়ে আৰু ইফালে মই কাটি ল'লোঁ যিমানখিনি মোৰ প্ৰয়োজন সেইখিনি কাটি লৈছোঁ আৰু ইফালে আকৌ ভণ্টিকৈ অলপ থৈ দিছে চাওকচোন কিমান সৰহ মানে কাটি লৈছোঁ যিহেতু বৈয়াম এটা আনিছোঁ বৈয়ামটো কিন্তু ফুল নহ'ব কাৰণ অলপমান এইটো শুকাব লাগিব বেছি শুকাই নিদিওঁ বাৰু অলপমান মানে লেৰিলি যোৱাকৈ শুকাম আৰু এইফালে আকৌ ভণ্টিৰ কাৰণে অলপ থৈ দিছোঁ তাৰ কাৰণে শুকাই দিম আৰু অকণমান আনি এনেকৈ তাক দি পঠাব লাগিব এইফালে আকৌ মই জলকীয়া কাটি ধুমা ধুম গাহৰি দানা দিলোঁ গাহৰি দানা দিওঁতে মানে দানা দি থাকোঁতে মই ভিডিঅ'টো নকৰিলোঁ পানী আনিব গ'লোঁ বাল্টিঙত লৈ এনেকৈ দমকললৈ গ'লোঁ চৰুকেইটা মাজিব লাগে যিহেতু মই গাহৰিৰ কাৰণে দানা বনাওঁ সদায় মাজিব লাগে অলপ চাফা মানে পা পৰিষ্কাৰকৈ ৰাখিলে ভাল সিহঁতৰ এটা জীৱহে আমি ভালকৈ খোৱালে সিহঁতে ভাল মানে বেমাৰ আজাৰ মানে নহ'ব দূৰ হ'ব সেইটো কাৰণে মই ধুনীয়াকৈ চাফ চাবোন দি মানে ধুই দিওঁ চৰুবোৰ আৰু ইফালে আকৌ ল'ৰাকেইটা স্কুলৰ পৰা আহি খোৱা বাচনখিনিও আছে সেইকেইটাকো মই ধুনীয়াকৈ এতিয়া ধুই কৰি লৈ যাম চাওকচোন মই মানে ইমান কামৰ পৰা ৰেহাই নাপাওঁতেও মানে কোনোবাখিনি কোনোবাখিনি কাম মই ভিডিঅ' কৰিবলৈ মই নাপাওঁৱে কাৰণ কেমেৰা ধৰা মানুহ নাথাকে সেইটো কাৰণে মই কোনোবাখিনি মানে প্ৰায়ভাগ কামেই মই ভিডিঅ' কৰিবলৈ নাপাওঁ কাৰণ কেমেৰা ধৰা মানুহ লাগে যিকোনো কাম কৰিবলৈ হ'লে আৰু ঘপককৈ মানে কেমেৰাটো নিজে অন কৰি মানে যিকোনো কামত মানে দুইখন হাতত যদি মই বস্তু ধৰি আছোঁ তেতিয়াহ'লে কেমেৰা মই কেনেকৈ ধৰিম সেইটো কাৰণে মানে বাকীভাগ মই ভিডিঅ' মানে কৰা নহয়েই আৰু যিহেতু ল'ৰাকেইটা মানে স্কুলৰ পৰা আহিলে অলপমান কৰা খায় আৰু যিখিনি পাৰোঁ মই নিজে কৰোঁ আৰু নোৱাৰাখিনিতো নাই ইফালে আকৌ মই কেৰাহী বাচন মাজিয়া দেখিছানে কচু কাটি লৈ আহিছোঁ কচু কাটাও মই এতিয়া ভিডিঅ' দিব পৰা নাই কাৰণ ল'ৰাকেইটাক মই লৈ যাবলৈ নোৱাৰোঁ কচু ভাল জেগাতো থাকে বেয়া জেগাতো থাকে সেইটো কাৰণে মই ল'ৰা দুটাক মানে নিবলৈ নোৱাৰিলোঁ কাৰণ দোকানো আছে দোকানৰ ল'ৰাটোক থৈয়ে মই ধুমা ধুমকৈ কচুখিনি কাটি আনিছোঁ ইফালে আকৌ সন্ধিয়া হৈ গ'ল সন্ধিয়া হাত ভৰি ধ নোধোৱাৰ আগতে মই গৰু আনিব গ'লোঁ ল'ৰা ডাঙৰ ল'ৰাটোৰ লগত গৰু আনিছোঁ যিহেতু আজি দেউতা আৰু মায়ে নাই আমাৰ ঘৰ দেৱতা পূজা আছে কাৰ্বিসকলে গম পায়েই ঘৰ দেৱতা পূজা হৈ আছে আৰু আমাৰ মা দেউতাই হৈছে কাৰ্বি আমিহে মানে লালুন কছাৰী মানুহৰ লগত বিয়া হৈছোঁ সেইটো কাৰণে আমি মা দেউতাৰ ঘৰত আছোঁ যেতিয়া কাৰ্বি মানে গোটেই সমস্ত বস্তুবোৰৰ মানে হেৰি কৰিব লাগিব কাৰ্বিৰে যিহেতু মা দেউতাক আমি লালন পালন কৰিব লাগিব এতিয়া আগতে বাৰু আমাক কৰিছিলে এতিয়া আমি কৰিব লাগিব এতিয়া গৰুকেইটা আনি কৰি ধুনীয়াকৈ গোহালিত বান্ধিলোঁ মা আৰু দেউতা যিহেতু নাই অলপমান সোনকালেকে আনি বান্ধিছোঁ কাৰণ সন্ধিয়া টাইমৰ দোকানত কাষ্টমাৰ বহুত ভিৰ পৰে সেইটো কাৰণে মই এতিয়াই আনি কৰি ধুনীয়াকৈ বান্ধি লৈছোঁ আৰু ছাগলী কেইটামান আছে ছাগলীকেইটাকো বান্ধিব লাগে গৰু গোৱালিটোৱে দেখিছেনে ইমান দুষ্ট আমি কৰি থাকে ইফালে আকৌ ছাগলীখিনি মানে পানী খুৱাবলৈ খুজিছিলোঁ পানী খালে বুলি কৈছে ল'ৰাটোৱে এতিয়াও ছাগলীকেইটা ধুনীয়াকৈ বান্ধি লৈছোঁ ছাগলীয়ে বাৰু বেছি নাই কেইটামানহে আছে আৰু এতিয়া ছাগলীখিনি বান্ধি খুন্দি লৈছোঁ আৰু আজি যিহেতু ঘৰ দেৱতা পূজা আপোনালোকক কৈছে এটাটো চাকি বন্তি মায়ে ৰাতিপুৱা লগাই থৈ গ'ল আৰু এতিয়া সন্ধিয়া টাইমতো লগাব লাগে এতিয়া আপোনালোকক মই চাকি বন্তি আমাৰ কেনেকুৱা লগাই মানে দেখুৱাই দিম মায়ে লগাই থৈ গ'লতেও মানে মই লগাটো দেখুৱাব নোৱাৰিম কাৰণ কেমেৰা ধৰা মানুহ নাই আপোনালোকে গম পাইছেহে কেমেৰা ধৰা ধৰা মানে মানুহ নাই ছাগলী এজনী অহা নাই ল'ৰাকেইটাক বিচাৰিব পঠিয়াইছোঁ আৰু মই কেমেৰা লৈ আপোনালোকক দেখুৱাইছোঁ চাকি বন্তি লগাই ধুনীয়াকৈ আমাৰ ইয়াৰ সতনকেইটা মানে হেৰি খুলি থৈছোঁ চাউল পূৰা ভৰাই ভৰাই এইফালে আকৌ চাকি বন্তি লগাই কৰি ধুনীয়াকৈ থলোঁ আৰু চাউল মানে আমি তিনিটা কলহত ধুনীয়াকৈ মানে ভৰাই থৈ দিওঁ এয়া আপোনালোকক দেখুৱাই দিম মই এনেকুৱাই ধুনীয়াকৈ ভৰাই ভৰাই থৈ দিছিলোঁ যিহেতু আজি আমাৰ ঘৰ দেৱতা পূজা আছে গোটেই চাউল ৰেং টিং মানে ভৰ্তি হৈ থাকিব লাগে সেইটো কাৰণে আজি গোটেইখিনি ঢাকন আমি খুলি খুলি থৈ দিছোঁ কাৰ্বিসকলে গম পায়েই কেনেকুৱা কি পূজা কিন্তু আমাৰ ঘৰত নহয় আমাৰ খুড়াহিত ঘৰত হৈছে এইবাৰ এইফালে চাউল দুৰ্যৱস্থা আছেই আৰু গাহৰি কাৰণে তুগুৰি খু মানে লাগে হ'লেও দৰকাৰ হ'লেও মানে নাপাওঁ এতিয়া কাৰণ খুন্দাবলৈ নোৱাৰোঁ সৰহকৈ খুন্দাই ল'লোঁ গাহৰি কাৰণে কিন্তু টুগুৰি নাই আৰু ইয়াত আমাৰ চাউল থোৱা ৰুমটো আপোনালোকক অকণমান দেখুৱাই দিছে এইফালে চাওকচোন দুই বস্তা চাউল ঘৰৰ আৰু দুই বস্তা চাউলটো হৈছে দোকানৰ এনেকুৱা মানে চাউলবোৰ ইয়াত তাত থৈ দিওঁ কিন্তু মাটি ঘৰত মানে অলপমানহে ধোৱা কৈছে আকৌ আকৌ ইফালে আকৌ মই দোকানত আহিলোঁ কাষ্টমাৰ ৰখি আছে চোলা এখন মানে চিলাই দিবলৈ লাগে অলপ সৰুকৈ দিব লাগে লগালগকৈ মই চোলাখন সৰুকৈ চিলাই দিলোঁ ইফালে আকৌ কাষ্টমাৰৰ দোকানত আহি থাকে অকলশৰীয়া মানুহ যিহেতু মানুহজন নাই কৰ্মসূত্ৰে আছেগৈ বিদেশত আৰু মই এতিয়া চব দেখি মানে মেনেজমেণ্ট কৰিব কিবা হয় মানে চব দিগি চকু কাণ দি থাকিব লাগে ল'ৰাকেইটা সন্ধিয়া হ'লে পঢ়িব লাগে সেইটো কাৰণে ল'ৰাকেইটাক ইমান হেৰি কৰি নাথাকো কাৰণ মই সিহঁতক অলপ টাইমটো দিব লাগিব পঢ়িবলৈ সেইটো কাৰণে ইফালে আকৌ ইয়াত দোকানৰ মানে বাকী খোৱা মানুহেই আহিছে আৰু ইফালে মানে মই পঢ়ি তই মেলিবলগীয়া হৈছে বস্তু দিবলগীয়া হৈছে মানে চব দিগি আপোনালোকে গম পায় দোকানত মানে যিবোৰে থাকে সেইবিলাকে গম পায় মানে কেনেকুৱা কি পৰিস্থিতি হৈ থাকে